বন্ধুসকল, বৰষাৰাণী বিষয়ে দিলে এটি বেয়া খবৰ। খবৰটো শুনি আপোনালোক আচৰিত হৈ পৰিব। তেওঁ এই বেয়া খবৰটোনো কি জানিবলৈ ভিডিঅ'টো শেষৰলৈকে চাব। বৰষাৰাণী বিষয়াক আপোনালোকে প্ৰতিবাৰেই বিহু মঞ্চত দেখিবলৈ পায়। তেওঁ বিহু নাচত সকলো দৰ্শকেই আনন্দত মতলীয়া হৈ পৰে। কিন্তু এইবাৰ বিহু মঞ্চত নাযাবও পাৰে বৰষাৰাণী বিষয়া, কাৰণ বৰ্তমান তেওঁ স্লিপিং ডিচৰ্ডাৰত ভুগি আছে। সেয়েহে তেওঁ এই সিদ্ধান্ত লৈছে। এতিয়া বৰষাৰাণী বিষয়াৰ নিজৰ মুখেৰে শুনোচোন আহক, তেওঁ কিনো ক'লে এই বিষয়ে। লতাশিলত সম্ৰাজ্ঞীৰ এংকৰিং কৰিম, আত ধৰিম, আৰু বাকী অকণমান মোৰ এটা শ্লিপ ডিস্কৰ প্ৰব্লেম এটা হৈ আছে, নাচিব হয়তো নোৱাৰিম। আৰু নাচিব নোৱাৰিলে বিহুলৈ গৈও মনটো মোৰ নিজৰো ভাল নালাগিব আৰু দৰ্শকেও বিচাৰিব মই এপাক নচাটো, যিহেতু মোৰ বিহু নাচনি বুলিয়েই জানে সকলোৱে। গতিকে এইবাৰ মই সঠিককৈ এতিয়াই ক'ব পৰা নাই যে মই অনুষ্ঠান পৰিৱেশন কৰিম নে নোৱাৰিম। কি কয় এতিয়া ডাক্তৰে, কি কয় ডাক্তৰৰ ওপৰত কথা।